ইমান দুৰ্বল কংগ্ৰেছৰ সভাপতি মই কংগ্ৰেছৰ হিষ্ট্ৰিত দেখা নাই। এজন দুজন পাঁচজন সাতজন বারোজন ১৮ জন যদি হৈ যায় থাকিব কত দল? ভূপেন বৰা ডাঙৰীয়া তেখেত যে সাংঘাতিকভাৱে এজন দুৰ্বল সভাপতি কংগ্ৰেছৰ, আৰু কোনো ডিচিজন লোৱাৰ তেখেতৰ শক্তি নাই। অসহায় এটা উক্তি দি তেখেতে নিজকে বচাব বিচাৰিছে, এইটো ইণ্ডিকেশ্যন বুলি ভাবোঁ। সাংঘাতিক দুৰ্বল মই এইকাৰণে কৈছোঁ, তেখেতে কৈছে যে 100% যিসকল লয়েল সেইসকল অনাগত দিনত টিকেট পাব আৰু গোটেইখিনি নাপায়। অৰ্থাৎ এতিয়া যিসকল আছে এইসকলৰ অধিকাংশ লয়েল নহয় আৰু এইসকলৰ অধিকাংশই টিকেট নাপায়, এই কথাটো তেখেতেও স্পষ্ট কৰি কোৱাৰ সাহস নাই। ইমান দুৰ্বল কংগ্ৰেছৰ সভাপতি মই কংগ্ৰেছৰ হিষ্ট্ৰিত দেখা নাই, যাৰ সিদ্ধান্ত লোৱাৰ কোনো ক্ষমতা নাই বা সাহস নাই। নিজেই কয় এই লিষ্ট বনাইছোঁ, বিজেপিৰ লগত এইসকল হলি গুলি আছে, এইসকল গাদ্দাৰ, এইসকলৰ বিৰুদ্ধে মই ব্যৱস্থা ল'ম, দিল্লীৰ পৰা আহি ল'ম, দিল্লীৰ পৰা আহি মনে মনে আছে। এতিয়া আকৌ তেখেতে 26 বহুত দূৰ। তো যিসকল লয়েল নহয়, যিসকল আপোনাৰ দলৰ প্ৰতি আনুগত্য নহয়, যিসকল বিজেপিৰ লগত হলি গলি কৰে, এই কথাটো অকাই পকাই আপুনি স্বীকাৰ কৰে, অসমৰ মানুহক আপুনি ধোকা দিব বিচাৰে, সত্য কথাটো ক'বলৈ আপোনাৰ সাহস নাই। আপুনি আপোনাৰ দলৰ অধিকাংশ নেতা প্ৰতিনিধি বিজেপিৰ লগত হিমন্ত বিশ্বৰ লগত মিলি চলি আছে, এই কথাখিনি কোৱাৰ সাহস নাই আপুনি। আৰু বেলেগ দলক আপুনি ইলজাম দিয়ে, যি দলে বিজেপিৰ বিৰুদ্ধে যুঁজি আছে সেই দলক ৰাতিপুৱাৰ পৰা ৰাতিলৈকে আপুনি ইলজাম দি থাকে বিজেপিৰ লগত সম্পৰ্ক থকা বুলি, আৰু আপুনি নিজেই এতিয়া বিজেপিৰ লগত আপোনাৰ দলৰ অধিকাংশ বিধায়কৰ সম্পৰ্ক থকা বুলি আপুনি অকাই পকাই স্বীকাৰ কৰিছে। ইয়াৰ আগত আপুনি খোলাখুলিকৈ স্বীকাৰ কৰিছে। মই ভাবোঁ তেখেতৰ বক্তব্যত এইটোৱে ইণ্ডিকেশ্যন। এইটো ভূপেন বৰা কিমানবাৰ স্বীকাৰ কৰিছে, ৰাণা গোস্বামী 3 দিন আগতো ক'লে লিষ্ট লৈ ভূপেন বৰা দিল্লীত গ'ল, ৰাণা গোস্বামী আৰু চাব ছেম কাম কৰাৰ কাৰণে, একে কাম কৰাৰ কাৰণে জিলা প্ৰতিনিধি বা জিলা সভাপতি বা পঞ্চায়ত লেভেলৰ কৰ্মীসকলক তেখেতসকলে কি কৰে, নিলম্বন কৰে, কিন্তু বিধায়কক নিলম্বন কৰাৰ সাহস নাই। সাহস এইকাৰণে নাই, এজন দুজনতো নহয় নহয়, এজন দুজন পাঁচজন সাতজন বাৰজন ১৮ জন যদি হৈ যায় থাকিব ক'ত দল? সেইকাৰণে এই সাহসটো বিধায়কসকলৰ বিৰুদ্ধে একশ্যন লোৱাৰ কাৰণে সাহস দেখাব পৰা নাই, আৰু জিলা সভাপতি বা পঞ্চায়ত লেভেলৰ সেই কলযাত্ৰা বা কিবা যাত্ৰাত অংশগ্ৰহণ কৰাৰ কাৰণে তেখেতসকলে ছাছপেণ্ড কৰিছে, আৰু বিধায়কসকলৰ বিৰুদ্ধে ল'ব পৰা সাহস তেখেতৰ নাই। যোৱা এছেম্বলি ইলেকশ্যনত অখিল গগৈ ডাঙৰীয়া, লুৰিণজ্যোতি গগৈ ডাঙৰীয়া বিজেপিৰ ইংগিতত কাম কৰিছিল, এইবাৰ কংগ্ৰেছে বিজেপিৰ ইংগিতত কাম কৰিছে। একেলগে এইকেইদিন থাকিম থাকিম বুলি কৈ কৈ এতিয়া 14খন আসনৰে লিষ্ট প্ৰকাশ কৰি দিলে কংগ্ৰেছে, বাকীকেইজনক নজনালে। কালি মই চাইছোঁ দুলু আহমদ ডাঙৰীয়া যি কথা বতৰাবিলাক কৈছে, ঠিকে আছে, দুখ পোৱাটো স্বাভাৱিক, এটা দলক লগত লৈ ফুৰি কংগ্ৰেছে হাত ভৰি অলপ মাটিত ৰাখিব পৰা হৈছে। অখিল গগৈৰ কালি বক্তব্য মন্তব্য মই শুনিছোঁ, সাংঘাতিকভাৱে অসন্তুষ্টি প্ৰকাশ কৰিছে। দুলু আহমদ এ জি পিৰ অসম জাতীয় পৰিষদৰ উপসভাপতি, তেখেতে সাংঘাতিকভাৱে অসন্তুষ্টি প্ৰকাশ কৰিছে। তো কংগ্ৰেছৰ এইটো স্বভাৱগতভাৱে কংগ্ৰেছে এইটো কৰিছে, এইটো নতুন কথা নহয়, আমি একো আচৰিত হোৱা নাই। কংগ্ৰেছে এনেকুৱা বিশ্বাসঘাতকতা এলায়েন্স দলবিলাকৰ লগত কৰে।